নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকক দেখাব আহিছোঁ যে এজনী প্ৰেগনেণ্ট গাহৰি অৰ্থাৎ এজনী গাভিনী গাহৰিক কেনেদৰে যতন ল'ব লাগে, কি কি খুৱাব লাগে, কি খোৱালে ভাল, কি নোখোৱা খুৱাব নালাগে, গোটেইখিনি এই ভিডিঅ'টোত আলোচনা কৰিম বা এই ভিডিঅ'টোত আপোনালোক দেখাব চেষ্টা কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যে এজনী গাভিনী গাহৰিক কেনেদৰে যতন ল'ব লাগে, কি কি খুৱাব লাগে, সকলোখিনি ভিডিঅ'টোত ক'ব। দুডাল দাদা কৈ দিয়ক এবাৰ। গাভিনী গাহৰি ক'ব গ'লে মানে মই যিখিনি মই প্ৰতিপালন হিচাপে মই ৰাখিছোঁ, বৰ্তমান মোৰ গাভিনী হয় এজনী গাভিনী আছে। আপোনাৰ সেইদিনা মই দুই টাইম দানা দিওঁ, মৰ্ণিং আৰু ইভিনিং মিলাই মই 3 কেজি দানা দি আছোঁ। সপ্তাহত এবাৰকৈ কেলছিয়াম আৰু মিনাৰেল পাউডাৰ খুৱাওঁ। মানে যোনদিনাখন মিনাৰেল পাউডাৰ দিওঁ সেইদিনা মই কেলছিয়াম নিদিওঁ, আৰু কেলছিয়াম যোনদিনাখন দিওঁ সেইদিনা মিনাৰেল পাউডাৰ নিদিওঁ। মানে সপ্তাহত এদিনকৈ খুৱাই আছোঁ বৰ্তমান। বৰ্তমান এইটো পৰ্যায়ত খুৱাই আছোঁ, এতিয়া 3 কেজিকৈ দানা খুৱাই আছোঁ। মাজত অলপ দানা এতিয়া অলপ বেছিকৈ দিব পাৰি, এইটো প্ৰব্লেম নাই। পিছত দানাটো পৰিমাণ নিজে নিজে সেইখিনি কমাই দিওঁ। আৰু এজনী গাভিনী মানে কিমান দিন লাগে মানে এজনী গাহৰি? গাহৰিজনীয়ে ছাৰ্ভিচ লোৱাৰ পৰা ডেলিভাৰী হ'বলৈ 114 দিন লাগে। 114 দিন কিন্তু প্ৰপাৰ 114 দিনতকৈ মোৰ কিন্তু এবাৰ 114 দিন লগা নাই। এজনী গাহৰি মোৰ 110 দিনত জন্ম এজনী মানে কেই নম্বৰ এবাৰ এবাৰ ছেকেণ্ড বেষ্ট ছাৰ্ভিচ হৈছে। ছেকেণ্ড বেষ্ট ন? এতিয়া কিমান দিন হৈছে? এই মোৰ যোৱা মাৰ্চৰ 22 তাৰিখে হৈছে ডেলিভাৰী। হয় মাৰ্চৰ 22 তাৰিখে হৈছে ডেলিভাৰী ছাৰ্ভিচ হৈছে। আৰু মানে ইয়াৰ লগত ইহঁতক মানে কিবা আইৰণ বা ফলিক এচিড কিবা এনেকুৱা খুৱায় নেকি বাৰু? যিটো মই মিনাৰেল বুলি কৈছোঁ সেইটোৱে হওক, খনিজ সম্পদ, খনিজ পৰা হেৰি লৱণ, হয় তাতে আপোনাৰ গোটেইখিনি থাকে যায়, আইৰণ, কেলছিয়াম, ফচফৰাছ, আপোনাৰ ভিটামিন এ গোটেইখিনি থাকে নেকি তাতে? গোটেইখিনি তাত থাকে যায়। আৰু ইহঁতক মানে কেনেদৰে যতন লোৱাটো উচিত? এটা বিশেষ মন কৰিবলগীয়া এটা, যাতে গাভিনী অৱস্থাত গাহৰিজনীৰ চাইজতে কোনো ফালৰ পৰা পেটত কষ্ট নাপায় বা এক্সিডেণ্টলি যাতে একো অঘটন নঘটে, সেইখিনি অলপ প্ৰপাৰ কেয়াৰ ল'ব লাগে। যদি কেনেবাকৈ গাহৰিজনী হয় উচল খাই হওক বা ঘপকৈ গঁৰালতে ওলাই ইজনী গাহৰি লগত যুদ্ধ লগায়, যদি কেনে যুদ্ধ লাগি যায় তেতিয়াহ'লে মানে পোৱালিটো ভিতৰত নষ্ট হৈ যায়। সেইখিনিয়ে এক্সট্ৰা কেয়াৰ সেইটোৱে বেছি ভাল দিব লাগে। বাকী জেনেৰেল চিংগুল চিংগুলকৈ ৰাখি দানা কৰি হৈ যায়। হয়, আৰু এজনী মানে গাহৰিক আৰু কিমান দিন লাগে মানে আপোনাৰ ছাৰ্ভিচ দিবলৈ কিমান দিন বুলি নহয়, আপোনাৰ মানে আৰু কিমান ৱেট থাকিব লাগে, মানে কিমান ৱেট হ'লে ছাৰ্ভিচ দিব পাৰি? প্ৰপাৰ গাহৰিজনী প্ৰথম আৰু ফাৰ্ষ্ট ছাৰ্ভিচ সময়ত গাহৰিজনী লাইফ ৱেটটো 80+ থাকিব, 82 থাকিব লাগে, 80 হ'ব লাগে। মানে 80 হ'লে তেতিয়া মানে মানে ছাৰ্ভিচত পৰা প্ৰপাৰ টাইম হয় মই ভাবোঁ সেইটো দেই। আপোনাৰ কিছুৱে কমতো দিয়ে, মানে 80 হ'লেকে মানে পোৱালি গ্ৰুথটো ভাল হয়, মাকজনী বা পোৱালিও পোৱা যায়, নহ'লে ৱেটটো যদি কমি থাকে তেতিয়াহ'লে পোৱালিৰ সংখ্যাটো কমি থাকে। পোৱালি মানে যদি পাব লাগিছিলে 7টা বা 8টা প্ৰথম বেষ্টত, হয়তো তেতিয়া 3টা 4টাতো মানে সীমিত হৈ যায় প্ৰথম বেষ্টত। গাহৰিয়ে মানে পোৱালি কমকৈ দিয়ে নেকি বাৰু? ফাৰ্ষ্ট বেষ্টত পোৱালি কমকৈ দিয়ে, কিন্তু মোৰ প্ৰথম বেষ্টত এজনী গাহৰিয়ে মোক 10টা তলত দিয়া নাই, গোটেইবিলাক 10টা, এইজনীতো 13টা পোৱালি দিছিলে। এজনী গাহৰিয়ে মানে কিমান তলৈ পোৱালি দিয়ে আৰু? মোৰ ফাৰ্ষ্ট বেষ্টত মই 16টালৈ পোৱালি পাইছোঁ। 16টা হাইছ নেকি? মানে তাতকৈ ওপৰতো দিয়ে নেকি বাৰু? অঁ মই তাকে কৈছোঁ, মোৰ ফাৰ্ষ্ট বেষ্ট মানে গোটেই এইখিনি ফাৰ্ষ্ট বেষ্ট পোৱালিয়ে দিছিলে, ডেলিভাৰী হৈছিলে, ফাৰ্ষ্ট বেষ্টতে মই 16টা পাইছোঁ। আশা কৈছোঁ আৰু 2টা বাঢ়িব পাৰে। আৰু 1 বছৰত এজনী গাহৰিয়ে মানে কেইবাৰ দিয়ে মানে পোৱালি? 1 বছৰত এজনী গাহৰি 2বাৰকৈ পোৱালি দিয়ে, ছমাহ নহয় মানে 4 মাহ ডেলিভাৰী লাগে আৰু উইনিং কৰা 2 মাহ, এনেকৈ 6 মাহ লাগে, 6 মাহৰ পিছত আপোনাৰ 2বাৰকৈ পোৱালি পায়। মানে এজনী গাহৰিৰ পৰা 2বাৰ পাব পাৰি আৰু? 2বাৰ পাব পাৰি। ঠিক আছে বাৰু দাদা, কাজিলৈ ধন্যবাদ জনালোঁ আৰু এইখিনি কথা জনোৱাৰ বাবে।
আজিৰ ভিডিওটো ইমানতে সামৰণি মাৰিছো। ধন্যবাদ, জয় অসম।